তেওঁলোকৰ ব্যক্তিগত কথা, সকলো ৰাজনৈতিক দলে প্ৰাৰ্থী কাক দিয়ে কাক নিদিয়ে সেইটো তেওঁলোকৰ ভিতৰুৱা কথা, সেইকাৰণে আমি তাত মুনো ঘমাওঁ। দ্বিতীয় কথা হ'ল, প্ৰাৰ্থী যাকেই নিদিয়ক আমি কাকো দুৰ্বল বুলি নাভাবোঁ, আমি নলওঁ, দুৰ্বল বুলি আমি নলওঁ, যিহেতু আমাৰ ভাৰতীয় জনতা পাৰ্টি আমি ইলেকশ্যনৰ কাৰণে সদায় প্ৰস্তুত থাকোঁ, 24/7 আমি প্ৰস্তুত আছোঁ। ইলেকশ্যন যেতিয়াই নহওক ভাৰতীয় জনতা পাৰ্টি আমি খেলিবৰ কাৰণে সদায় প্ৰস্তুত, আৰু এইবাৰ বিউডিয়ে যাকেই প্ৰাৰ্থিত্ব নিদিয়ক আমাৰ ক'বলগীয়া নাই, ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থী হিচাপে আমি জিকিম। বিউডি দলে যাকেই প্ৰাৰ্থী নিদিয়ক, এক্স ৱাই জেড যাকেই নিদিয়ক, ভাৰতীয় জনতা পাৰ্টি আমি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে যোৰহাট লোকসভাৰ পৰা এইবাৰ ৰেকৰ্ড সংখ্যক ভোটত জিকি যাম, এই কথাটোৱে ক'লোঁ। যোৱা 5 বছৰ আপোনালোকে দেখিছে যে গোটেই বিশ্বজুৰি ক'ভিড মহামাৰী হৈছিল। ক'ভিড মহামাৰীৰ কাৰণে আমি 2 বছৰতো মানুহে ওলাবই নোৱাৰিলে, আৰু আমাৰ সাংসদ পুঁজিত আমি 2 বছৰ আমি ক'ভিড মহামাৰীত খৰচ কৰিবৰ কাৰণে দিবলগীয়া হ'ল। আৰু সেইখিনি বাদ দিওঁ, কেন্দ্ৰীয় চৰকাৰে যিবিলাক আঁচনিয়ে হওক, অসম চৰকাৰে দ্ৰুতগতিত যিবিলাক কাম কৰি আছে সেইখিনি ক্ষেত্ৰতেই হওক, আমি আমাৰ যিখিনি সাংসদ হিচাপে যিখিনি আমাৰ কৰণীয়, সেই কৰণীয়খিনি কৰাৰ ক্ষেত্ৰত আমি কেতিয়াও কৃপণালী কৰা নাই। বিজেপি দলে কেইখন আসন দখল কৰিব বুলি আপুনি এছেছমেণ্ট? 11খনটো আমি 100% পামেই, আৰু এতিয়া আমাৰ টাৰ্গেটটো হ'ল যে আৰু এখন আমি পাব পাৰোঁ নেকি, 11খন 100%, 12খনৰ টাৰ্গেটটো চলি আছে। নম্বৰটো জনসাধাৰণৰ কথা, নম্বৰ জনসাধাৰণে দিব, আমাৰ কাম কৰাৰ দায়িত্ব ৰাইজে আমাক কাম কৰিবলৈ পঠাইছে, আমি কাম কৰিছোঁ আৰু ভৱিষ্যতৰ দিনতো ৰাইজৰ পক্ষত থাকি কাম কৰি যাম। তেওঁলোকৰ ব্যক্তিগত কথা, সকলো ৰাজনৈতিক দলে প্ৰাৰ্থী কাক দিয়ে কাক নিদিয়ে সেইটো তেওঁলোকৰ ভিতৰুৱা কথা, সেইকাৰণে আমি তাত মুনো ঘমাওঁ। দ্বিতীয় কথা হ'ল, প্ৰাৰ্থী যাকেই নিদিয়ক আমি কাকো দুৰ্বল বুলি নাভাবোঁ, আমি নলওঁ, দুৰ্বল বুলি আমি নলওঁ, যিহেতু আমাৰ ভাৰতীয় জনতা পাৰ্টি আমি ইলেকশ্যনৰ কাৰণে সদায় প্ৰস্তুত থাকোঁ, 24/7 আমি প্ৰস্তুত আছোঁ। ইলেকশ্যন যেতিয়াই নহওক ভাৰতীয় জনতা পাৰ্টি আমি খেলিবৰ কাৰণে সদায় প্ৰস্তুত, আৰু এইবাৰ বিউডিয়ে যাকেই প্ৰাৰ্থিত্ব নিদিয়ক আমাৰ ক'বলগীয়া নাই, ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থী হিচাপে আমি জিকিম। বিউডি দলে যাকেই প্ৰাৰ্থী নিদিয়ক, এক্স ৱাই জেড যাকেই নিদিয়ক, ভাৰতীয় জনতা পাৰ্টি আমি মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে যোৰহাট লোকসভাৰ পৰা এইবাৰ ৰেকৰ্ড সংখ্যক ভোটত জিকি যাম, এই কথাটোৱে ক'লোঁ। যোৱা 5 বছৰ আপোনালোকে দেখিছে যে গোটেই বিশ্বজুৰি ক'ভিড মহামাৰী হৈছিল। ক'ভিড মহামাৰীৰ কাৰণে আমি 2 বছৰতো মানুহে ওলাবই নোৱাৰিলে, আৰু আমাৰ সাংসদ পুঁজিত আমি 2 বছৰ আমি ক'ভিড মহামাৰীত খৰচ কৰিবৰ কাৰণে দিবলগীয়া হ'ল। আৰু সেইখিনি বাদ দিওঁ, কেন্দ্ৰীয় চৰকাৰে যিবিলাক আঁচনিয়ে হওক, অসম চৰকাৰে দ্ৰুতগতিত যিবিলাক কাম কৰি আছে সেইখিনি ক্ষেত্ৰতেই হওক, আমি আমাৰ যিখিনি সাংসদ হিচাপে যিখিনি আমাৰ কৰণীয়, সেই কৰণীয়খিনি কৰাৰ ক্ষেত্ৰত আমি কেতিয়াও কৃপণালী কৰা নাই। বিজেপি দলে কেইখন আসন দখল কৰিব বুলি আপুনি এছেছমেণ্ট? প্ৰায় 11খনটো আমি 100% পামেই, আৰু এতিয়া আমাৰ টাৰ্গেটটো হ'ল যে আৰু এখন আমি পাব পাৰোঁ নেকি, 11খন 100%, 12খনৰ টাৰ্গেটটো চলি আছে। নম্বৰটো জনসাধাৰণৰ কথা, নম্বৰ জনসাধাৰণে দিব, আমাৰ কাম কৰাৰ দায়িত্ব ৰাইজে আমাক কাম কৰিবলৈ পঠাইছে, আমি কাম কৰিছোঁ আৰু ভৱিষ্যতৰ দিনতো ৰাইজৰ পক্ষত থাকি কাম কৰি যাম।